নমস্কার, আজি মই ভূপেন ককাই সামাজিক ক্ষেত্ৰলৈ আহিছোঁ। আহকচোন আজি ক্ষেত্ৰখন কেনেকুৱা আপোনালোককো দেখুৱাওঁ। মই মোৰ মাৰ হাত ধৰি সামাজিক ক্ষেত্ৰখনলৈ আগবাঢ়ি গৈছোঁ। মোৰ আগতে এখন ফটো মাৰি ললোঁ। আমাৰ লগত পেহী নানী, পেহা নানা আৰু ডিম্পু মামাও আহিছে। সামাজিক ক্ষেত্ৰলৈ জোতাখিনি ৰবেক নিখেট, সেইবাবে মোৰ জোতা খুলি লৈছোঁ। আজি 5 নৱেম্বৰ ভূপেন ককাৰ মৃত্যু দিৱস, সেইবাবে ফুলেৰে গোটেই সমাধিখন সজোৱাছে। ৱাও, জিৰি জিৰি গৈ পানীবোৰ আহিছে। মই পানী খেলি খুব ভাল পাওঁ। মই সিঁড়িখনৰ ওপৰত উঠি গ'লোঁ। ৱাও, চাৰিওফালৰ পৰিৱেশ বৰ ধুনীয়া। মই মোৰ মাৰ সৈতে ফুল অৰ্পণ কৰিলোঁ। মোৰ মায়ে কৈছে ভূপেন ককা বৰ ভাল ব্যক্তি আছিল। তেওঁ অসমৰ সাহিত্য সংস্কৃতিলৈ বহুত অৱদান দি থৈ গৈছে। ভূপেন ককা স্মৃতিত এখন সবাহ আছিল, তাত আমি অকণমান বহিলোঁ। বহুত ভাল লাগিল আজি ইয়ালৈ আহি। অহা বছৰ এই সবাহখনত মই আশা আঁকিছোঁ এটি গীত গাম। ইতিমধ্যে পাপাও আহি পাইছিল আৰু আমি পাপাৰ লগত
তারপর উলাহিল আকৌ হিমিয়ালৈ ফুপেন ককা আজিলৈ বাই বাই।